মা তই চিঙৰাখিনি অকলে অকলে বনাই থৈছ মাখিয়ে খোৱাতকৈ দে না এটা মই খাওঁ তোলেহে বনাই থৈছ এতিয়া মই চিঙৰাকেইটা তই খাবি বুলি কথা ক'বলৈ আহিছ ভাত এগাল চুবাই আহিছে দেখোন এতিয়া ঘৰৰ পৰা তোক যে আজিকালি কথা ক'বলৈকে ভয় লাগে এই দাম দমৰ নিচিনাহে কওঁ চবতে ক'লে হয় কেলৈ ক'ব লাগেনো কাৰণে আকৌ তোক পপাই কয় আকৌ তই বোলে শাক পাচলি বিকি বোলে ভোট জলকীয়া বিকি বোলে তই বোলে গোটেইজনী আগত ভোট জলকীয়া এনেকৈ জ্বালাই হৈ গৈছে বোলে যেতিয়া তেতিয়া অকলে বোলে জালেই উঠি থাকে তোমাক বোলে ভালেহে ভাত খাওঁতে ভোট জলকীয়া নেখালেও হ'ব মোকে এচেলেক মাৰি দিবি ইছ ৰাম বাদ দে সেইবিলাক মা মোৰ ভাগৰ লগৰ ল'ৰা কেইটামান আহিম বুলি কৈছে এই তহঁতৰ বোলে নতুনকৈ দোকান এখনত এইবোৰ চিঙৰা খাবলৈ আহিব বোলে সিহঁতক খাবলৈ দিবি না বাৰু অচোন তৌ এটা অকণমানটো দুটকামান নিজে লৈ ধনী হৈ ল'ব দে অকল খোৱাকৈ থাক দে এইটো একদম বাপে পিতে দুটাই মিলি ল'লি অকল আনক খুৱাওঁ ধান্দাতে থাক বেছি নাখা নহয় কিবা এটা এটাই খাব বেছিকৈ নিদিওঁ সিহঁতক খাবলৈ গাখীৰ চাহ নিদিওঁ লাল চাহ দিম লগত দিবি বাৰু খালি বেছিকৈ দিবি এটা দিবি আৰু মই সেই ঘৰৰ পৰা আহোঁগৈ দোকানত থাক অকণমানতে বহি থাক তই বাপেক চাই থৈ গৈ তোক দোকানলৈ যাবলৈ কৈছিলোঁ আইঅ বোলো পিঁয়াজ চিয়াজ নাই বোলো আনিবলৈ ক'ব লৈছিলোঁ নাই শুই আছে কেলাগৰ পাৰতে চাগে মই উঠাই থৈ আহোঁগৈ যদি শুই আছে বাহ তই একদম বেয়া দোকানী হৈ বহি আছ কিন্তু তই এখন চকীত নতুন আনি দিলে নেকি মায়ে দিছে বাৰু তোক দোকানী আহিলি কিন্তু টিকু আহিম বুলি কৈছে সি নাহিলে যে নাহে বোলে সি সেই ক'ৰবাত যাব মাকৰ লগত তহঁতৰ দোকানখন কিন্তু বহুত ডাঙৰ আকৌ দেই একদম শাক পাচলি ভৰি আছে গোটেইবোৰ তই বিক্ৰী পাইছ নাই কেতিয়াবা শাক পাচলি আছো মা নাথাকিলেতো ময়ে বিকি থাকোঁ দোকানতে ময়ে বিকোঁ শাক পাচলি বিকোঁ মই চাহো দিওঁ এই বহ তহঁতি চিঙৰা খাম বুলি কৈছিল নহয় মায়ে বনাই থৈ গৈছে চিঙৰা দিম ৰ এটা খাবি ইয়াত চিঙৰা খাই বহি নাথাকোঁ চিঙৰাকেইটা ল আৰু তহঁতৰ মাক কৈ দে দোকানত থাকিবলৈ আমি বহি খেলোঁগৈ বৈ আজি হেৰি হ'ব ক্ৰিকেটৰ একদম আমাৰ মাজত মেটচ হ'ব বোলে ক্ৰিকেটৰ মেটচ হ'ব কাৰ কাৰ লগত খেলিম ন জগুৱে কৈছে জগুৱে চেলেঞ্জ দিছে বোলে মাক সি বোলে একদম জিকিবই বোলে ক্ৰিকেটত আমি বোলে হাৰিমেই বোলে সেইটো কাৰণে টিকুৱে বোলে চেলেঞ্জ একচেপ্ট কৰি ল'লে সেইকাৰণে সেই এতিয়া আমিখিনি খেলিব যাব লাগে আজি টিকু যেনিবা সি ক'ৰবাত গৈছে সি আহিলে বোলে সি খেলিবহি আমাক গৈ থাকিবলৈ কৈছে প্ৰেক্টিচ কৰিবলৈ খেলখন কেতিয়াকৈ হ'ব খেলখন দেওবাৰে হ'ব আজি প্ৰেক্টিচ কৰিব লাগিব নহয় বৈ চিঙৰা এটা বেছিকৈ লৈ ল'বি হয়তো বাটত টিকু আহিবও পাৰে নহ'লে আমি খালে মানে সি ক'ব নহয় তালৈ নানিলোঁ বুলি মই মাক কৈ থৈ আহোঁগৈ গৈ কাগজ এখন লৈ আনিম চিঙৰাকৈ কাগজতে বান্ধি ল'ম দেই পলিথিনত ভৰাই যাবা সেইটোকে কৰিবি চেছ এতিয়া লগ পালে তেতিয়া ক্ৰিকেট খেল খেলা হ'ব আজি আৰু ক'ত যাওঁগে তহঁতিখিনি পঢ়া শুনা নাই দিনটো স্কুলৰ পৰা আহি তলৌ ঘূৰি ফুৰিবি সেইকাৰণে তই পৰীক্ষাত তহঁতি বেঙেনা গুটিবিলাক পাওঁ এনেই পাওঁ নেকি আইও পেটৰ বৰ্তা সেনেকুৱা নহয় যে আমি ঘৰতে আছিলোঁ এতিয়া সেই গোটেইখিনি লগ লাগি সেই খেলিবলৈ যাওঁ বুলি ভাবিছোঁ ক্ৰিকেট খেলা প্ৰেক্টিচ কৰিবলৈ ক্ৰিকেট খেলিবলৈ যাওঁ নেকি আমাৰ জগুকো লৈ যাবিচোন ক্ৰিকেট খেলিবলৈ সি বেলেগ ভাল খেলে ন বুজিছ নাই একদম 6 আৰু 4 বেলেগ মাৰি থাকে সি তাকো লৈ যাবি লগত আপোনালোকৰ জগুৱেতো আমাৰ লগত খেলিব হয় নেকি জগুৰ লগত খেলিবি নি তহঁতি তেতিয়াহ'লে তহঁতি এনেও হাৰিবি আমাৰ জগুৱে কেনেকুৱা 6-4 কেনেকুৱা মাৰে আকৌ এতিয়া সি একদম ক্ৰিকেটৰ একেবাৰে সি ইণ্ডিয়াত ক্ৰিকেট টীমত তাক খেলিবৰ কাৰণে চিলেকশ্যন হৈছে তহঁতি গমেই নাপাওঁ ন সেইবিলাক কথা বাৰু দে তহঁতি নালাগে ইমানকৈ জানিবলৈ সৰু হৈ আছে যদি সৰু হৈ থাক আমাৰ তাৰ লগত নোৱাৰ ন তহঁতি একদম বেলেগ ক্ৰিকেট খেলে সি এইটোৱে আকৌ নিজৰ পিতেকে কথাই কৈ থাকিব জগুৱে ভাল খেলে বাৰু বৰ্তা তই আমাৰ সেই ৰূপালী ল'ৰাটো নহয় জানো বাহ বেলেগ ডাঙৰ হৈ গ'লি কিন্তু তোক মই সেই কোলাত লৈ থাকোঁতে দেখা নহয় তই ইমান ডাঙৰ হৈ গ'লি ভবাই নাছিলোঁ একদম মাৰ নিচিনাই হ'ল একেবাৰে বগা চগা গোটেইটো জিলিকি থকা মায়েজনীও একদম কাপোৰতে কম ধুনীয়া আছিলে জিলিকি থাকে গোটেই গাঁওখনত মই আকৌ আনিম বুলি কিমান দিনৰ ফেপেৰি পাতি চাই থাকিলোঁ তোৰ বাপে আকৌ পাতুককৈ উঠাই আনিলে কেনেকৈনো পালেগৈ জানো দেই মদাহীটোৱে মই হ'লে গমেই নাপালোঁ কেনেকৈনো উঠাই দিলে মই আনিম বুলি ভাবিছিলোঁ এতিয়া তই মোৰ লোৱা হ'লি হয় আপুনি দেখোন বেলেগ টেণ্ডাৰ আছে পেটৰ বৰ্তা বৈ আমাৰ দেৰি হৈ যাব নহ'লে আন্ধাৰ হৈ গ'লে ঘৰত পিতাই বতি একদম বখলা কৰিব পিঠিত আমি যাওঁ দেই খেলিবলৈ যা এই মাক কবি কৈ পেটুৱা বৰ্তাই লগ পাইছিলে বুলি দেই কম দে গোটেইজনী মাকে আৰু একদম পিতেকটো মানে এই ৰঙা থেকেৰাটো নিচিনা হৈ আছে মাকে আৰু গোটেইজনী একদম মনত পৰি গৈছেগৈ ইয়াক দেখি আৰু মাকলৈ মোৰ আগৰ দিন বুলিহে মনত পৰি গৈছেগৈ পাই আপুনি গম পায় নাপায় ইয়াৰ মাকে আজিকালি দোকান দিয়ে নহয় দোকান আছে ইয়াৰ মাকৰ এই শাক পাচলি দোকান আছে তাৰপাছতে আকৌ এই চাহ পানীও বিকে নহয় একদম বেলেগ ধুনীয়া চিঙৰা বনায় আমি খাই আহিছোঁ আজি চিঙৰা বনায় পকৰি বনায় ব্ৰেড চপ বনায় আলু চপ বনায় কণী চপ বনায় এই পাপৰি চপ বনায় পাপৰ বনায় জালুক বনায় মহানিম বনায় নিম তিতা বনায় চব বনায় হয় নেকি মই গমেই নাপাওঁ
আজি যাব লাগিব তেতিয়াহ'লে সিহঁতক চাহ খাই থৈ আহিবগৈ লাগিব ৰূপালীহঁতৰ বহুত দিন খাই পোৱা নাই চাহ কাৰণ তাইকো দেখি পোৱা নাই এপাক চাই থৈ আহিব লাগিব বতাহ খালি ভালকে যাব আকৌ সিহঁতৰ এই বাপেকে বেলেগ মদ খায় এতিয়া মদ খাই অকল মানুহৰ লগত খুব কাজিয়া লাগে আকৌ আপুনি ভালকে যাব আকৌ গৈ কৈ নিদিব যিবিলাক কথা আপোনাৰ লগত বগা বগি লাগিব কি সেই মদ খোৱা কমোৱাই নাই তাৰমানে ইছ ৰাম ৰূপালীজনীলৈ বেয়াহে লাগি গৈছেগৈ শুনি পেলানি কথাকেইটা তাই বাৰু মোলৈ অহাহেঁতেন বাৰু আজি কিমান ভালকৈ থাকিবলৈ পালে হয় আয়ো তাই নাহিলে মোলৈ সেইটোলৈ গ'লগৈ মদাহীটোলৈ বোলে সি বোলে মদ নাখায় বোলে এৰি দিব এতিয়া কোন আহি আকৌ বেছিহে হৈছে বোলে মদ খোৱাটো জানো আজি সন্ধিয়াকৈ গ'লে মানেহে গম পাম তাই কেনেকুৱা অৱস্থাত আছে যদি বেয়া অৱস্থাত আছে মই লৈ আহিম বাপেকে দুজনী মাইকী হৈ থাকিব মোৰ ভাগৰ এই ৰুবুল আহ আকৌ তই যে তাতে লাগিয়ে থাকিলি কিনো পেটৰ বৰ্তা গাত ফেবিকল আছে নেকি তই যে লাগি থাকিলি আহ এই পেটৰ বৰ্তা আপুনি আকৌ কৈ নিদিবগে আকৌ সিহঁতৰ বাপেকৰ কথা আকৌ দেই মই ক'লো বুলি আমাৰ আকৌ দোকানৰ কথা আপোনাক মই ক'লো বুলি কৈ নিদিবগে আকৌ নহ'লে ই মোক স্কুলত কলিজা উলিয়াই একদম বখলিয়াই পেলাব তই শুনা মাতো নকওঁ দেই তোৰ কথা বাৰু তই খবৰটো নিদিয়া হ'লে মই গমেই নাপালোঁ হয় তাই যে দোকান দিছে বুলি আৰু তাই যে গিয়েকে এতিয়াও যে মদ খাই লেংখাই পৰি থাকে বুলি মই গমেই নাপালোঁ হয় হ'ব দে যা তোক মই গধূলিকৈ 5 টকা এটা দি দিম বাৰু লৈ যাবিহি পেটৰ বৰ্তা মই ক্ৰিকেট খেলি হোৱাৰ পাছতে মই গৈ লৈ আহিমগে এতিয়া এইবোৰ তাইক মই ক'লোৱে বোলো সেইটোলৈ বিয়া পাতিব নালাগে তই বোলো মোলৈ আহ মই ভালকৈ ক'ব পাৰিম নহয় তোক নাই তাই নুশুনিলে মোৰ কথা এতিয়া সেই মদ খোৱাত লগত বিয়া পাতি পাইছে মজাটো এতিয়া নিজে কষ্ট কৰি খাবলগীয়াত পৰিছে দোকান দিছে এতিয়া মানুহৰ ঘৰত কাম কৰিবলৈ গৈছে সেইটোৱেনো তেতিয়াহ'লে কাম মৰাটো কৰিবলৈ নিছিলেনো তাইক তাইক যদি খুৱাবই যদি নোৱাৰে বেছিকৈ যদি দুখ কষ্ট হৈছে মই লৈ আহিম দেই মই হ'লে চাই থাকিব নোৱাৰোঁ যেনেকেই যি নহওক প্ৰথম প্ৰেমেই ন প্ৰথম প্ৰেমিকা মোৰ ভাগৰ